এক জুনত লংকাৰ উদালিত কোভিড ৰোগীৰ মৃত্যুক কেন্দ্ৰ কৰি সংঘটিত হোৱা নাৰকীয় ঘটনাৰ চাৰ্জশ্বীট মঙলবাৰে দাখিল কৰিলে হোজাই আৰক্ষীয়ে। ৰাজ্যজুৰি তীব্র আলোড়নৰ সৃষ্টি কৰা ঘটনাটোত জড়িত অপৰাধীক চৌব্বিশ ঘণ্টাৰ ভিতৰতে গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। চিকিৎসক সেউজ সেনাপতিক আক্ৰমণৰ ঘটনা, ২৯ দিনৰ ভিতৰতে আৰক্ষীয়ে দিলে চাৰ্জশ্বীট। ৩৬টা অপৰাধীৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰিলে আৰক্ষীয়ে। লংকা থানাৰ ৩৭০/২০২১ গোচৰৰ চাৰ্জশ্বীট আৰক্ষীৰ। অভিযোগনামা আজি দাখিল হ'ল। ৩৬জন আমাৰ ইতিমধ্যে একিউজ পাৰ্চন আছিলে, ৩জন তাৰে চিলড্ৰেন ইন কনফ্লিক্ট উইথ ল, তেওঁলোকৰ এগেইনষ্টত চাৰ্জ ৰিপৰ্ট ছাবমিট হৈছে আৰু বাকীকেইজনৰ এগেইনষ্টত অভিযোগনামা আমি ইতিমধ্যে দাখিল কৰিলোঁ। চাৰ্জশ্বীট ৫৭ পৃষ্ঠাৰ আৰু চাৰ্জ ৰিপৰ্টটো ২১ পৃষ্ঠামান আছে। মঙলবাৰে হোজাইৰ শংকৰদেৱ নগৰৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হোজাই আৰক্ষীয়ে দাখিল কৰিলে ৰাজ্য কপোৱা বৰ্বৰ চিকিৎসক আক্ৰমণ ঘটনাৰ চাৰ্জশ্বীট। ৬৩৯ পৃষ্ঠাৰ কেছ ডায়েৰী দাখিল হোজাই আৰক্ষীৰ। ৪৬গৰাকী লোকে সাক্ষ্য দিছিল বৰ্বৰ আক্ৰমণৰ ঘটনাৰ। ৫জনীয়া তদন্তকাৰী বিষয়াই দাখিল কৰিলে চাৰ্জশ্বীট। ৩৬টা অপৰাধীৰ বিৰুদ্ধে ৭৭ পৃষ্ঠাৰ পৃথক চাৰ্জশ্বীট। ৩ নাবালকৰ বিৰুদ্ধে ২০ পৃষ্ঠাৰ সুকীয়া চাৰ্জশ্বীট দাখিল আৰক্ষীৰ। উদালি ফুলতলি কোভিড হস্পিটেলত এগৰাকী কৰ্তব্যৰত চিকিৎসকক কেইগৰাকীমান উদণ্ড ব্যক্তিয়ে যি প্ৰহাৰ ঘটনা হৈছিল, আজি ২৯টা দিনৰ ভিতৰত খুব ক্ষিপ্ৰতাৰে তদন্ত সমাপ্ত কৰি পেলাই ৬৩৯ পৃষ্ঠাৰ এক সুদীৰ্ঘ অভিযোগনামা দাখিল কৰিছে। এই গোচৰত ইতিমধ্যে কৰায়ত্ত কৰা ৩৬গৰাকীকৈ অপৰাধী গোটেইকেইগৰাকী বিৰুদ্ধে আৰক্ষীয়ে তদন্তত অভিযুক্ত কৰিছে আৰু তেওঁ গোটেইকেইজনৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছে। হোজাইৰ পৰা বিমান বৰাৰ সহযোগত ভূপিন্দৰ সিং, ঈশান নিউজ, ১৮।